পরিকল্পনা কৰিব পাৰিছে তাৰ কাৰণে আমি নিজকে নিজে ধন্যবাদ মানিছো গৌৰৱ উপলব্ধি কৰিছো ইয়াৰ পিছত মই মঞ্চত আহ্বান জনাব বিচাৰিছো সাইফুল ইসলাম সাহেবৰ সুযোগ্য সন্তান জাহাঙ্গীৰ আলম থেকে তেওঁ আমাৰ এই মাদ্ৰাছাৰ পৰা আলিম ডিগ্ৰী হাসিল কৰি বিদেশত পঢ়া শুনা কৰিবলৈ পৰিকল্পনা কৰিছে তেখেতক সার্টিফিকেট প্রদান করবলৈ মই এইখন মাদ্রাসার প্রাক্তন সুযোগ্য শিক্ষক জনাব ইসাক আলী আলিয়ারি সাহেবক অনুরোধ জানাইছো আপনার সুযোগ্য হাতেরে তেখেতক সার্টিফিকেট দি আর তেখেতসকলের ভবিষ্যৎ মঙ্গলের কারণে দোয়া করার কারণে মই অনুরোধ জানাইছো জনাব সভাপতি সাহেব ইয়াৰ পিছত মই আহ্বান জনাব বিচাৰিছো মাহেৰিবা নিবাহী আবুল কাছেম চাহাবৰ সুযোগ্য সন্তান মোহাম্মদ এহিয়া আলম চাহাব তেওঁ এইখন মাদ্ৰাছাৰ পৰা আলিম ডিগ্ৰী হাসিল কৰি বৰ্তমান আপোনালোকে জানিবলৈ পাৰি সুখী হ'ব যে মদিনা ইউনিভাৰ্চিটিত নামভৰ্তি কৰিবৰ কাৰণে তেওঁ যোগাযোগ কৰি আছে আমি দোৱা কৰিছোঁ তেওঁৰ যাতে আশা পূৰণ হয় তেখেতক সার্টিফিকেট প্রদান করবলৈ মই আব্দুল মুবিন আলিয়ারি সাহেব এইখন মাদ্রাসার প্রাক্তন শিক্ষক মই অনুরোধ জানাইছো মাননীয় সভাপতি মহোদয় ইয়ার পিছত আবুল কাশিম সাহেবর আরো এজন সুযোগ্য সন্তান মোহাম্মদ আবুল সাইদ তেখেতক এইখন মাদ্রাসার পৰা আলিম ডিগ্ৰী হাসিল কৰি বিদেশলৈ যোৱাৰ পৰিকল্পনা কৰিছে তেখেতক আমাৰ আজিৰ সভাৰ সভাপতি ও এইখন মাদ্রাসাৰ সুযোগ্য সভাপতি মাননীয় মুখেশ্বৰ ৰহমান চাহাবে এটি চাৰ্টিফিকেট প্ৰদান কৰিব আৰু তেখেতৰ কাৰণে তেওঁৰ কাৰণে দোৱা কৰিব যাতে তেওঁৰ ভৱিষ্যত উজ্জ্বল হয়